para bukan hukan murhidon wadi khare tuwada hire hire moro mehi para dhire dhire bukut par hai tumha Janrati lahore re thaki jun hoyurara jiya jiya hobuna re borokha diya nahi kamona re bagisa আহি পালো দেৱান গাঁৱৰ যিটো টুনিয়া নদীৰ ওপৰত হাকৈ বাহৰ হাকৈ এখন আছে সেইখিনি আহি পালোঁ তো খোজকাঢ়ি যাই আছোঁ তো গাড়ী তো ফাইনেলি আহি পালোঁ নাকাতি শিল দেখিছে নাকাতি শিলৰ তলৰ অংকটোত আহি পালোঁ সেইটো দেখিছে ধুনীয়াকৈ নাকাতি সিংহটো সেইটোৱে নাকাতি সিংহটো ইয়াৰ আগতে মই এটা ট্ৰেকিং ভিডিঅ' বনাইছোঁ আপোনালোকে চাব মোৰ চেনেলত আছে আৰু লিংকটো ডেচক্ৰিপশ্যনত দিছোঁ আপোনালোকে চাব আৰু এয়া মোৰ লগত ত্ৰিমজন বৰ্মন আমি একেলগে এনে ঘূৰিব গৈছিলোঁ আৰু ইয়াৰ পিছতে আন ঠাইলৈ যাম তো চাই থাকক তো এতিয়া আহি পালোঁ সৈন্যাখী পাহাৰ বঙাইগাঁৱত আৰু দেখিছে গেটখন আৰু সেইদিনাটো এটা মিটআপত ভিডিঅ'টো চালে যি কি নহওক ইয়াৰ পৰা কেইটামান ড্ৰোনছত চাওক বুকু ফালি ভাং চিঙি যায় কিনো মৰম নুজাহত পলকতে তুলনি জগায় চাই ঘূৰি ঘূৰি চাষ্টৰ তোমহা সময় যায় বাঢ়ি বাঢ়ি যায় তুমি দিয়া কিছা প্ৰণয় নিজান ৰাতি ডাৱৰে থাকি জোন হয়ুৰা জীয়া জীয়া সপোনৰে বৰষা দিয়ালাহি কামনা তোরা সিঙ্গি